বহুত দিনৰ মূৰত ভিডিঅ' এটা বনাই আছোঁ। ভিডিঅ' চিডিঅ' বনাব পৰা নাই, বেমাৰ লাগি আছোঁ, বেমাৰৰ কাৰণে ভিডিঅ' বনাব পৰা নাই। কি কৰিম আৰু, উপায় নাই, কাহ চৰ্দি হৈ আছে। তো তাকে মানে আজি অকণমান ফুৰিব গৈছিলোঁ মানে এঠাইত, মানে ফাইনেল ফুটবল খেল এটা আছিলে, অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে মানে খেল এটা দিছে। ৰ'ব ৰ'ব, আপোনালোকক খেলৰ মাজলৈ লৈ গৈ আছোঁ। এতিয়া কি কৰি আছে, কিহৰ হাল্লা? ইমান কিতাপ নাই, হা কিতাপ নাই, তহঁতৰ কিতাপ আছে নে নাই? কি হৈছে, মাথা বিষাইছে? ঠেং বিষাইছে? ঠেং কয় নে ভৰি কয়? অঁ ভৰি কয়। কি ঠেং? তোৰ কুকুৰা, কুকুৰা নেকি নে মুৰ্গী নেকি নে হাঁহ? কুকুৰা ঠেং, গৰু ঠেং, মুৰ্গী ঠেং নেহে কয়? কি লেটাৰ লগাই দিলি চাই? আৰু ইফালে এইটো চা, এতিয়া ফুটবল খেলি আহিছে, এতিয়া কিতাপ পঢ়িব লাগে, লাইন আহিছে, কাৰেণ্ট নাথাকিলে কিতাপ বুলি আহি সিহঁতে তো সেই আৰু ফুটবল খেলটো মানে কি হ'ল, এটা ছাইডতে মানে ৰাজে এটা টীমটোকে বেছি ছাপোৰ্ট কৰিলে, নাজানো কি কাৰণত। ভাল লাগিলে খেলখন চাই, জবৰদস্ত খেল হৈছে, 2-0 গ'ল দিলে হেৰি এফ চি বুলি, ক'ৰ নাজানো টীমটো, ক'ৰ নাজানো। যদি আপোনালোকে ভিডিঅ'টো চাই আছে তেনেহ'লে গম পাব, যদি আপোনালোকে জানে কমেণ্ট কৰিব ক'ৰ হয় ডিহিৰি টীমটো, মানে ডিহিৰি এফ চি, সেইটোৱে জিকিলে। আৰু কি হৈছে, আহিন মাহত পুচিঙা কান্দিলে, আহিন মাহত পুৰা বাৰিষা নিচিনা বৰষুণ দি আছে, এতিয়াও বৰষুণৰ পানী পৰি আছে এইফালে চাবনত, দেখিছে নহয়, এতিয়া চাওক টিঙৰ ওপৰৰ পৰা পানী পৰি আছে এতিয়াও, মানে বৰষুণত তিতি আহিলোঁ ঘৰলৈ, উপায় নাই আৰু, ছাতি নাই, ৰেইনকোট নাই, বাইক লৈ গৈছিলোঁ, বেমাৰৰ কাৰণে মানে উপায় নাই, তথাপিতো গৈছিলোঁ মানে অলপ ভাল লাগক বুলি, এইবিলাক একদম খাই থাকিবলগীয়া হৈছে এতিয়া, উপায় নাই আৰু, কি কৰিম আৰু, বেমাৰৰ কাৰণে, দেখিছে নহয়। আৰু এই ছেম টেবলেটটো দুলৰাজ অসমেও খাই আছে, মানে মোৰ নিচিনাই হৈছে নেকি, একে কাহ চৰ্দি হৈছে নেকি, পূৰা দুলৰাজ অসমেও এনেকুৱা টেবলেট আৰু কিবা ল'বলৈ দেখিছোঁ মানে তাৰ ভিডিঅ'টোত, অকল বটল ঔষধটোহে বেলেগ লৈছে, কিন্তু বাকী টেবলেটটো একেই ছেম। ঘৰতে কাম কৰি আছোঁ এইকেইদিন, মানে অকণমান ঘৰটো বনাই আছোঁ, মানে বেমাৰ বুলি আৰু। ভাত পানী খাই উঠিলোঁ, কিন্তু তথাপিতো কাৰেণ্টটো অহা নাই, ভাত নোখোৱাৰ আগতে কাৰেণ্টটো গুচি গ'ল, কাৰেণ্টটো অহা নাই, তাৰপিছত তাকে আৰু ভিডিঅ'টোকে এডিটিং কৰি আছোঁ, কি কৰিম আৰু, উপায় নাইতো নাই, ভিডিঅ'টোকে এডিটিং কৰি আছোঁ। এইফালে এটা খেলি আছে, এটা পঢ়ি আছে, টৰ্চ লগাই লগাই, যেতিয়া কাৰেণ্ট আহে তেতিয়া নপঢ়ে, তো এই আৰু সকলোৰে মানে এই অৱস্থা, কি নাজানো, আমাৰ ইয়াতে বেছি এনেকৈ কাৰেণ্টটো কাটি থাকে নে কিহে নাজানো, বৰষুণ দি আছে এইটোতো ক'বলৈ ভাল, বৰষুণ নহ'লেও কাটে, তো সেয়া আৰু, আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ, বাই বাই।